জন্ম হওয়া নয় আমার ভয়তে স্বর্গ দেবতা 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 নরো নরো আকা আকা বেদিনে আরে আরে হাই কম্পমান কার প্রতি দয়া নয় কার প্রতি ক্ষমা নয় লাগে মাথমুখ হত্যা লাগে মাথমুখ হত্যা তুমি চিন্তা নকরি কথা না আমার আমার রাজ্যের উপর দেবতা কিংবা মনুষ্য কোন পদ হারিয়ে যাব পারে ইতিমধ্যে মই এই নিজ বাহু বলে দেখুন ধন খুন অসহ্য পন্থী হরিয়ানি রখাই থোৱা হৈছে আর দাদা মণি মুকুতা সকলো কাহি আনি আমার রাজকারাঙত রখোৱা হৈছে আৰু দাদা সুন্দরী নারী দাদা সুন্দরী নারী এই সুন্দরী নারী ধরি আনি আমার রাজকারাঙত কোৰণি কৰা হৈছে
হতে মোক বিসর্জন কোনো প্রয়োজন নাই মই ঈশ্বর মই ঈশ্বর ধূমকেতু মই ঈশ্বর বিক্রম পরীক্ষা বিরক্ত মান্য পতঙ্গ যাক দিব খুঁজি জটাই জ্বলন্ত কৰিব পৰাবি এই পৃথিৱীত জন্মই হোৱা নাই এই হায়াতত্ব জীৱিত কালত মোৰ মৃত্যুদূত জন্মই হ'ব নোৱাৰে পাৰিবি নে তহঁতে মোৰ বলৰ বিক্ৰম কৰিব পৰীক্ষা তহঁত মোৰ ওচৰত পতংগ মোৰ কোনো অস্ত্ৰ নাই মোৰ কোনো অস্ত্ৰ নাই দেখা তহঁতৰ বলাই
এই তবে কস তাহাতে দৈত্যপতি আপুনি আটাইতকৈ ডাঙৰ বীৰ বুলি আমি কৰিছো স্বীকাৰ আজিৰ পৰা আপোনাক এই যক্ষ ৰাজ্য অধিপতি আমাক আপুনি ক্ষমা কৰক দৈত্যপতি উঠা যক্ষ কোন যক্ষ এই পৃথিৱী মহাপ্ৰলয় ঘোষণা হব লক্ষ্মী কৰিল স্বজন পৃথিৱীৰ সমস্ত ভূমিলৈ মোৰ হাতত কৰিল অৰ্পণ ৰাম মোৰ হয় দৈত্য পৰ্যাবাই শৰীৰ মোৰ যোৱা সকলে দৈত্যপতি আমি বিশ্বাস কৰিলো দৈত্যপতি আমাৰ মহল অস্ত্ৰবিলাকে আপোনাৰ মুণ্ডত পৰি খানবাৰ হৈ গ'ল দৈত্যপতি অলপ দিনৰ পাছত এই পৃথিৱীত মহাপ্ৰলয়ৰ ঘোষণা হ'ব চাৰিওফালে তেল পানীয়েই পানী হ'ব তোমালোকে ভয় নকৰিবা মোক বাস কৰিব পাৰি এই পৃথিৱীত কোনোৱে নাই এই মহাসাগৰৰ জলধাৰত তৰুতীৰ্ণ গছ গছনি জীৱ জন্তু আনকি এই মনুষ্য সকলোবোৰৰ অতীব মৰণ কিন্তু এই মহাসাগৰৰ মাজত আমি এই অকুৰবিলাক মুক্ত মনে বিচৰণ কৰিব পাৰে দৈত্যপতি অতি উত্তম হ'ব আমি দৈত্যসকলে এক বেতাংগবিলাক লৈ একো শক্তি জীয়াই থাকিব পাৰে উৎসৱ কৰক আনন্দ কৰক জয় ধৰি দিয়ক এই মহান বীৰৰ Come